আস্তিসকল তোমালোক সকলোকে মোৰ ইউটিউব চেনেল কেৰিছ গাঁৱৰলৈ স্বাগত জনাইছোঁ আজিৰ ভিডিঅ'ত মই তোমালোকলৈ আগবঢ়াবলৈ লৈছোঁ কুইজৰ কেইটামান প্ৰশ্ন তোমালোকে ভালদৰে শুনিবা আৰু মনত ৰাখিবলৈ চেষ্টা কৰিবা ছ' প্ৰথম প্ৰশ্নটো মই লৈ আহিছোঁ কিমান খ্ৰীষ্টাব্দত চুকাফাই চৰাইদেউত ৰাজধানী স্থাপন কৰিছিল বাৰশ আঠাইছ খ্ৰীষ্টাব্দত কোন শতিকাত আহোমসকল অসমলৈ আহিছিল ত্ৰয়োদশ শতিকাত আহোম ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন আছিল চুকাফা কুৱেশ্যন নম্বৰ ফ'ৰটো হ'ল চাওলুং চুকাফাই কিমান বছৰ ৰাজত্ব কৰিছিল সুদীৰ্ঘ ছয়ত্ৰিছ বছৰ ৰাজত্ব কৰি স্বৰ্গদেউ চুকাফা বাৰশ আঠষষ্ঠি খ্ৰীষ্টাব্দত স্বৰ্গী হয় অৰ্থাৎ চাওলুং চুকাফাই অসমত ছয়ত্ৰিছ বছৰ ৰাজত্ব কৰিছিল আহোমসকলে কিমান বছৰ ৰাজত্ব কৰিছিল ছশ বছৰ চুকাফাৰ পিছত আহোম ৰাজবংশ কিমানজন ৰজাই ৰাজত্ব কৰিছিল প্ৰশ্নটো চুকাফাৰ পিছত আহোম ৰাজবংশৰ কিমানজনত্ব কৰিছিল ঊনচল্লিশজন আহোম শাসনত হিন্দু ধৰ্মৰ প্ৰভাৱ পৰে স্বৰ্গদেউ চুডাংফা বা বামুণী কোঁৱৰৰ দিনৰ পৰা আহোম সকলৰ শাসনত হিন্দু ধৰ্মৰ প্ৰভাৱ পৰে কুৱেশ্যন নম্বৰ এইট দিহিঙীয়া ৰজা ৰজাৰ আচল নামটো কি দিহিঙীয়া ৰজাৰ আচল নামটো আছিল স্বৰ্গদেউ চুহুংমুং কুৱেশ্যন নম্বৰ নাইন কোনজন ৰজাৰ দিনৰ পৰা আহোম ৰজাসকলে আহোম নামৰ লগতে হিন্দু নাম নামো গ্ৰহণ কৰে প্ৰশ্নটো আকৌ এবাৰ কৈ দিছো কোনজন ৰজাৰ দিনৰ পৰা আহোম ৰজাসকলে আহোম নামৰ লগতে হিন্দু নামো গ্ৰহণ কৰে স্বৰ্গদেউ চুহুংমুং বা দিহিঙীয়া ৰজাৰ দিনৰ পৰা কুৱেশ্যন নম্বৰ টেনটো আছে স্বৰ্গদেউ চুহুংমুঙৰ হিন্দু নামটো কি আছিল স্বৰ্গদেউ চুহুংমুঙৰ হিন্দু নামটো আছিল স্বৰ্গ নাৰায়ণ স্বৰ্গ নাৰায়ণ কোনজন আহোম ৰজাৰ হিন্দু নাম আছিল স্বৰ্গদেউ চুহুংমুঙৰ বাৰ নম্বৰ প্ৰশ্নটো কোনজন আহোম ৰজাই বৰপাত্ৰ গোহাঁই পদৰ সৃষ্টি কৰিছিল স্বৰ্গদেউ চুহুংমুঙে তেৰ নম্বৰ প্ৰশ্ন আহোমৰ সপ্তদশ স্বৰ্গদেউজনৰ নাম কি স্বৰ্গদেউ প্ৰতম প্ৰতাপ সিংহ আহোম আৰু মোগলসকলৰ সংঘৰ্ষ কাৰ ৰাজত্ব কালত আৰম্ভ হৈছিল আহোম আৰু মোগলসকলৰ সংঘৰ্ষ কাৰ ৰাজত্ব কালত আৰম্ভ হৈছিল স্বৰ্গদেউ প্ৰতাপ সিংহৰ তাৰপিছত পোন্ধৰ নম্বৰ প্ৰশ্ন আহোম আৰু মোগলৰ সংঘৰ্ষ কাৰ ৰাজত্ব কালত অন্ত পৰিছিল স্বৰ্গদেউ উদয়াদিত্য সিংহৰ দিনত ষোল্ল নম্বৰ প্ৰশ্নটো শৰাইঘাটৰ যুদ্ধ কেতিয়া হৈছিল ষোল্লশ এসত্তৰ খ্ৰীষ্টাব্দত বা চনত সোতৰ নম্বৰ প্ৰশ্ন অসম বুৰঞ্জীৰ বিপ্লৱৰ যুগ বুলি কোন সময়ছোৱাক কোৱা হয় ষোল্লশ তেসত্তৰ খ্ৰীষ্টাব্দৰ পৰা ষোল্লশ একাশী খ্ৰীষ্টাব্দলৈ এই সময়ছোৱাক অসম বুৰঞ্জীৰ বিপ্লৱৰ যুগ বুলি কোৱা হয় আহোম আৰু মোগলৰ মাজৰ শেষ যুদ্ধখন কেতিয়া আৰু কত হৈছিল স্বৰ্গদেউ গদাধৰ সিংহৰ ৰাজত্ব কালত ষোল্লশ বিৰাশী চনত ইটা খুলিত আহোম আৰু মোগলৰ শেষ যুঁজখন হয় ঊনৈছ নম্বৰ প্ৰশ্নটো আহোমসকলৰ শ্ৰেষ্ঠ ৰজা বুলি কাক কোৱা হয় স্বৰ্গদেউ ৰুদ্ৰসিংহক কাৰ ৰাজত্ব কালৰ পৰা আহোম ৰাজ্যৰ পতন আৰম্ভ হয় সোতৰশ ঊনসত্তৰ খ্ৰীষ্টাব্দত স্বৰ্গদেউ লক্ষীসিংহ আহোম সিংহাসনত আৰোহণ কৰাৰে পৰা আহোম ৰাজ্যৰ পতন আৰম্ভ হয় কোন চনত ছশ বছৰীয়া গৰুপোজ্বল আহোম শাসনৰ অন্ত পৰে ওঠৰশ ছাব্বিশ খ্ৰীষ্টাব্দত বা ওঠৰশ ছাব্বিশ চনত য়ানডাবু সন্ধি কেতিয়া হৈছিল ওঠৰশ ছাব্বিছ চনত পাল বংশৰ শেষ ৰজাজন কোন আছিল বা পাল বংশৰ শেষ ৰজা কোন আছিল জয়পাল বৈদ্যগড়ৰ

কোনে কোচবিহাৰত কোচ ৰাজ্যৰ ৰাজধানী পাতিছিল বিশ্বসিংহই কোচসকলৰ শ্ৰেষ্ঠ ৰজাজন কোন আছিল কোন আছিল কোচ ৰজা নৰনাৰায়ণৰ এজন সুদক্ষ সেনাপতি আছিল হিউৱেন চাং কেতিয়া অসমলৈ আহিছিল হিউন চাং ৰজা ভাস্কৰ বৰ্মনৰ আমন্ত্ৰণ ক্ৰমে ছশ তিয়াল্লিছ খ্ৰীষ্টাব্দত কামৰূপলৈ আহিছিল বৰ্মন বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজাজন কোন আছিল ভাস্কৰ বৰ্মন বৰ্তমান তেজপুৰ নগৰত থকা মহাভৈৰৱ শিৱ মন্দিৰ কোনে নিৰ্মাণ কৰিছিল বান ৰজাই সূৰ্যক স্থিৰ আৰু পৃথিৱীয়েহে সূৰ্যৰ চাৰিওফালে ঘূৰে কোনজন জ্যোতিৰ্বিদে প্ৰমাণ কৰিছিল পোন্ধৰশ চৈধ্য খ্ৰীষ্টাব্দত কপাৰ নিকাছে প্ৰমাণ কৰিছিল যে সূৰ্য স্থিৰ আৰু পৃথিৱীয়েহে সূৰ্যৰ চাৰিওফালে ঘূৰে প্ৰকৃততে এবছৰ মানে কিমান তিনিশ পঁয়ষষ্ঠি দিন পাঁচ ঘণ্টা আঠচল্লিছ মিনিট পঞ্চল্লিছৰ পৰা সাতচল্লিছ ছেকেণ্ড অধিবৰ্ষ বা লিপ ইয়েৰত কিমান দিন অধিবৰ্ষ বা লিপ ইয়াৰত তিনিশ ছয়ষষ্ঠি দিন ওঠৰশ চনটো অধিবৰ্ষ হয়নে নহয় ওঠৰশ চনটো অধিবৰ্ষ নহয় কাৰণ এটা নিয়ম আছে দুহেজাৰ চন দুহেজাৰ চনটো চাৰিৰে বিভাজ্য ঊনৈছশ চন চাৰিৰে বিভাজ্য ওঠৰশ চন চাৰিৰে বিভাজ্য সোতৰশ চনো চাৰিৰে বিভাজ্য যেতিয়া চাৰিৰে বিভাজ্য এনে চন এশ বছৰৰ মূৰত আহে এনেকৈ তিনিটা এশ বছৰ বাদ দিয়া যায় গতিকে ষোল্লশ চনটো লিপ ইয়েৰ হয় অধিবৰ্ষ হয় গতিকে সোতৰ ওঠৰ ঊনৈছ এই তিনিটা বৰ্ষ সোতৰশ ওঠৰশ আৰু ঊনৈছশ এই তিনি এই তিনিটা বৰ্ষ লিপিয়েৰ নহয় বা অধিবৰ্ষ নহয় কিন্তু দুহেজাৰ চনটো আকৌ অধিবৰ্ষ হয় এতিয়া যাওঁ মই আগবাঢ়ি পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্ব কিমান পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্ব হ'ল এশ সাতচল্লিছ দশমিক পাঁচ নিযুত কিলোমিটাৰ বছৰটোৰ কোন দিনা দিন ৰাতি সমান হয় তেইছ ছেপ্টেম্বৰ দিনা সূৰ্যৰ ৰশ্মি বিসুব লম্বভাৱে পৰে বাবে দিন ৰাতি সমান হয় আৰু ইয়াকেই জলবিসুভ বুলি কোৱা হয় ঠিক সেইদৰে একৈছ মাৰ্চৰ দিনাও দিন ৰাতি সমান হয় আৰু ইয়াক মহাবিশুভ বুলি কোৱা হয় অৰ্থাৎ বছৰটোৰ দুদিন এনেকুৱা দিন আছে দুটা দিন আছে এনেকুৱা য'ত দিন ৰাতি সমান হয় তাৰে এটা হ'ল তেইছ ছেপ্টেম্বৰ আৰু আনটো হ'ল একৈছ মাৰ্চ ঊনচলিছ নম্বৰ প্ৰশ্নটো হ'ল বছৰটোৰ কোন তাৰিখে পৃথিৱী আৰু সূৰ্যৰ মাজৰ দূৰত্ব সৰ্বাধিক হয় বছৰটোৰ কোন তাৰিখে পৃথিৱী আৰু সূৰ্যৰ মাজৰ দূৰত্ব সৰ্বাধিক হয় চাৰি জুলাই আৰু এই দিনটোক এই প্ৰক্ৰিয়াটোক কি বুলি কোৱা হয় অপসুৰ বুলি কোৱা হয় বছৰটোৰ কোন তাৰিখে পৃথিৱী আৰু সূৰ্যৰ মাজৰ দূৰত্ব সৰ্বনিম্ন হয় তিনি জানুৱাৰী আৰু ইয়াক কোৱা হয় অনুসুৰ পৃথিৱীৰ পৃথিৱীৰ সূৰ্যৰ চাৰিওফালে ঘূৰা গতিটোৰ নাম কি বাৰ্ষিক গতি মকৰ সংক্ৰান্তি হোৱা দিনটো কোনটো বাইশ ডিচেম্বৰ তিয়াল্লিছ নম্বৰ প্ৰশ্ন পৃথিৱীৰ উচ্চতম পৰ্বত শৃংগ মাউণ্ট এভাৰেষ্টৰ উচ্চতা কিমান আঠ হাজাৰ আঠশ আঠচল্লিছ মিটাৰ পৃথিৱীৰ উচ্চতম শৃংগটোৰ নাম কি মাউণ্ট এভাৰেষ্ট পৃথিৱীৰ গভীৰতম খাটটোৰ নাম কিনা খাট পৃথিৱীৰ গভীৰতম খাটটোৰ নাম মেৰিয়ানা খাট পৃথিৱীৰ গভীৰতম খাট মেৰিয়ানাৰ গভীৰতা কিমান এঘাৰ হাজাৰ বাইছ মিটাৰ পৃথিৱীৰ সাতখন মহাদেশৰ ভিতৰত আটাইতকৈ ডাঙৰ মহাদেশখনৰ নাম কি এছিয়া পৃথিৱীৰ দ্বিতীয় সৰ্ববৃহৎ মহাদেশখনৰ নাম কি আফ্ৰিকা পৃথিৱীৰ তৃতীয় সৰ্ববৃহৎ বা তৃতীয় বৃহত্তম মহাদেশখনৰ নাম কি সেইখন হ'ল আমেৰিকা উত্তৰ আমেৰিকা পৃথিৱীৰ দীৰ্ঘতম পৰ্বতমালাটোৰ নাম কি এণ্ডিজ পৰ্বতমালা পৃথিৱীৰ আটাইতকৈ বহল নদীখনৰ নাম কি আমাজান পৃথিৱীৰ আটাইতকৈ সৰু মহাদেশখনৰ নাম কি অচেনিয়া সম্পূৰ্ণৰূপে দক্ষিণ গোলাৰ্ধত অৱস্থিত মহাদেশখনৰ নাম কি এণ্টাৰ্কটিকা বা কুমেৰু মহাদেশ মানুহৰ স্থায়ী বসতি নথকা মহাদেশখনৰ নাম কি মানুহৰ স্থায়ী বসতি নথকা মহাদেশখনৰ নাম হ'ল এণ্টাৰ্কটিকা বা কুমেৰু মহাদেশ এণ্টাৰ্ক্টিকা বা কুমেৰু মহাদেশত থকা ভাৰতৰ দুটা গৱেষণা কেন্দ্ৰৰ নাম কি কি মৈত্ৰী আৰু দক্ষিণ গংগোত্ৰী পৃথিৱীৰ আটাইতকৈ ডাঙৰ মৰুভূমি কোনখন চাহাৰা পৃথিৱীৰ আটাইতকৈ দীঘল নদীখনৰ নাম কি নীল নদী ইক'ত অৱস্থিত আফ্ৰিকা মহাদেশত ফিফটি এইট নম্বৰ কুৱেশ্যনটোৰ প্ৰশ্নটো হ'ল পৃথিৱীৰ বৃহত্তম আৰু গভীৰতম মহাসাগৰখনৰ নাম কি প্ৰশান্ত মহাসাগৰ নেক্সট আৰু কেইটামান প্ৰশ্ন আছে সেই প্ৰশ্নসমূহ মই তোমালোকলৈ অন্য এটা ভিডিঅ'ত প্ৰেৰণ কৰিম তোমালোকে এই প্ৰশ্নসমূহ প্ৰথমতে শিকি লোৱা পৰৱৰ্তী পৰ্যায়ত মই আকৌ এনেধৰণৰ প্ৰশ্ন তোমালোকলৈ প্ৰেৰণ কৰিম সকলোকে ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো ইয়াতেই সামৰিছোঁ যদি ভাল লাগে তেতিয়াহ'লে এটা সুন্দৰ কমেণ্ট তোমালোকে ভিডিঅ'টোৰ শেষত কৰি দিবা থেংক ইউ